রাজকন্যা গোচৰৰ নাম হাঙৰখাই পৰা ঠিকাদাৰ পংকজ সাধুনীৰ প্ৰথম প্ৰতিক্ৰিয়া মই পলাতক হৈ থকা নাই বৰঞ্চ আৰক্ষী তদন্ত প্ৰক্ৰিয়াত সহযোগ কৰিছো বুলি মন্তব্য পংকজ সাধুনীৰ ভৱিষ্যতে আৰক্ষীক সহযোগ কৰি যোৱা আশ্বাস পংকজ সাধুনীৰ পংকজ সাধুনীৰ 1 অক্টোবৰত মোৰ ছোৱালীৰ যোনটো বাৰ্থডে পাৰ্টি আছিলে বাৰ্থডে পাৰ্টিটোৰ পিছত কিছুমান কথা মই সংবাদ মাধ্যমৰ জৰিয়তে গম পাইছোঁ যে ধৰি লওক কিছুমান এলিগেশ্যন এনেকুৱা ধৰণৰ আহিছে যে মোক দিছপুৰ পুলিচ ষ্টেচনৰ পৰা মতা হৈছিলে মতাৰ পিছতো মই তাত প্ৰেজেণ্ট থকা নাই কিন্তু সেইটো নিউজ সঁচা নহয় একচুৱেলি কাৰণ মোক তেওঁলোকে এতিয়াই বিচাৰিছে যেনেধৰণৰ ইনফৰ্মেশ্যন বিচাৰিছে মই গোটেইখিনি প্ৰভাইড কৰিছোঁ এইটো মোৰ গুৱাহাটী ঘৰ মই গুৱাহাটী ঘৰতে প্ৰেজেণ্ট আছোঁ মই ক'তো বাহিৰত যোৱা নাই আৰু ধৰি লওক তেওঁলোকে যেনেকৈ ধৰণৰ কপাৰেশ্যন মোৰ পৰা বিচাৰিছে আৰক্ষী বিভাগে মই গোটেইখিনি তেওঁলোকৰ লগত কপাৰেট কৰি আছোঁ এতিয়া আৰু ধৰি লওক মই এনেকুৱা কোনো ক্ৰাইম কৰা নাই যে মই গুৱাহাটীৰ পৰা বাহিৰত থাকিব লাগিব বা আত্মগোপন কৰি থাকিব লাগিব তেনেকুৱা ধৰণৰ মই কোনো ক্ৰাইম কৰা নাই এইটো আপোনালোকৰ ধৰি লওক ডিজাষ্টাৰ মেনেজমেণ্টৰ ভায়লেশ্যনৰ এটা কথা আহিছে তাৰ কাৰণে যিখিনি মোৰ মানে ডকুমেণ্টছ আছে মোৰ ওচৰত প্ৰভাইড কৰিবলগীয়া যে মোৰ ফৰত যিখিনি আছে মই গোটেইখিনি অলৰেডি প্ৰভাইড কৰিছোঁ আৰু ধৰি লওক সেইখিনি যিহেতু এটা ইনভেষ্টিগেশ্যনত আছে মেটাৰটো মই সংবাদ মাধ্যমৰ আগত গোটেইখিনি প্ৰকাশ কৰিব বিচৰা নাছিলোঁ কিন্তু যিহেতু এটা ফৰ্চ এলিগেশ্যন আহিছিলে যে মোক মতা হৈছে আৰু মই প্ৰেজেণ্ট থকা নাই সেইটো কাৰণে আজি মই কথাখিনি আপোনালোকক ক'ব আগবাঢ়ি আহিলোঁ আৰু মই কমপ্লিট প্ৰিপাৰেশ্যন দি আছোঁ তেওঁলোকে যেনেকৈ বিচাৰিছে সেইটো হিচাপত মই ইনফৰ্মেশ্যনো দি আছোঁ ডকুমেণ্টছ দি আছোঁ আৰু আগলৈ যিখিনি তেওঁলোকে মোৰ পৰা বিচাৰে মই গোটেইখিনি প্ৰভাইড কৰিবৰ কাৰণে ৰেডি আছোঁ আৰু ৰাজকন্যা গোচৰত নাম সাংঘাই পৰা ঠিকাদাৰ পংকজ সাধুনীৰ প্ৰথম প্ৰতিক্ৰিয়া তেওঁ ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে মই পলাতক নহয় পলাতক হৈ থকা নাই আৰু আৰক্ষী তদন্ত প্ৰক্ৰিয়াত তেওঁ সহযোগ কৰা বুলি ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে